শিল্পী অরুণ দাসৰ কাষত মন্ত্ৰী বিমল বৰা 1,00,000 টকাৰ আৰ্থিক সাহায্য প্ৰদান। শিল্পী অরুণ দাসৰ কাষত ৰাজ্য চৰকাৰ। কোভিডত আক্ৰান্ত হৈ থকা শিল্পীগৰাকী মঙ্গলবাৰে সুস্থ হৈ ঘৰলৈ উভতি আহে। বুধবাৰে শিল্পী অরুণ দাসৰ সৰু মটৰিয়া স্থিত বাসগৃহত উপস্থিত হয় সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰা। শিল্পীগৰাকীৰ বাসগৃহত উপস্থিত হৈ 1,00,000 টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰে মন্ত্ৰী বিমল বৰাই। মন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত কয়, শিল্পী অরুণ দাস ডাঙৰীয়া বহুদিনৰ পৰা বিভিন্ন ৰোগত আক্ৰান্ত হৈ আছে। কালি সেই বিষয়ে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় অবগত হৈ মোক শিল্পী অরুণ দাসৰ চিকিৎসা সাহায্যৰ নামত 1,00,000 টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰাৰ নিৰ্দেশ দিয়ে। আজি মই নিজে শিল্পীগৰাকীৰ বাসগৃহত উপস্থিত হৈ মুখ্যমন্ত্রী ডাঙৰীয়াৰ হৈ এই চেকখন প্ৰদান কৰো। আৰ্থিক সাহায্য দিয়া হয় আৰু মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই 1,00,000 টকাৰ এখন চেক তেখেতলৈ দি পঠিয়াইছে আৰু সেইখন মই তেখেতৰ হাতত অৰ্পণ কৰিলোঁ। দীৰ্ঘদিনৰ পৰা তেখেত শাৰীৰিকভাৱে অসুস্থ হৈ আছে। মই ভাবোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে আৰ্থিক সাহায্য তেখেতক প্ৰদান কৰিছে, সেই আৰ্থিক সাহায্যৰে তেখেতৰ স্বাস্থ্য ভালধৰণে চিকিৎসা গ্ৰহণ কৰাৰ এটা লাভ কৰিব সুযোগ লাভ কৰিব আৰু তেখেতৰ স্বাস্থ্য আৰু মন যাতে আকৌ পুনৰ শক্তিশালী হৈ উঠি অসমৰ জনসাধাৰণক তেখেত অসমৰ প্ৰথম ৰক ষ্টাৰ বুলি কোৱা যায়, খেয়ালি মনৰ এজন শিল্পী, গতিকে তেখেত সদায় আমাৰ মাজত এনেধৰণে জীপাল হৈ থাকক এই ভগৱানৰ ওচৰত এই মুহূৰ্তত মই প্ৰাৰ্থনা কৰিছোঁ। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে, তেখেতক জনাব কৈছে, মই ইতিমধ্যে জনাইছোঁ যে অহা 15 আগষ্টৰ পৰা তেখেতক শিল্পী পেঞ্চনটো আমি নিয়মীয়াকৈ যাতে তেখেতে পাই থাকে তাৰ ব্যৱস্থা আমি গ্ৰহণ কৰিম। হয়, ইতিমধ্যে অৰুণ দাৰ লগত কথা পাতোঁতে তেখেতে এই কথাখিনি জনাইছে যে তেখেতৰ অকণমানো তেওঁৰ নামত মাটি অকণমানো নাই, এটা ঘৰো নাই। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক এইখিনি কথা অৱগত কৰিম। নিশ্চয় চৰকাৰখনে আগন্তুক দিনত তেখেতৰ এই এনেধৰণৰ ব্যৱস্থাখিনি কৰি দিবৰ কাৰণে আমি যত্নপৰ হ'ম। প্ৰতিজন সাপেক্ষে আমি নিশ্চয় তেখেতৰ চিকিৎসা সেৱা লাভ কৰিবৰ কাৰণে যিখিনি সহায় সহযোগিতা কৰিব লাগে সেইখিনি আমি কৰিবলৈ চেষ্টা কৰিম। যেতিয়া খা খবৰ পাওঁ তেতিয়াই আমি সেইসকল শিল্পী কলা কুশলী ইত্যাদিসকলক আমি সহায়ৰ হাত আগবঢ়াই আহিছোঁ। মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা সেই সাহায্য দিয়া হয়। গতিকে আপোনালোকেও যদি তেনেধৰণৰ খা খবৰ পায়, স্বনামধন্য ব্যক্তিসকল, শিল্পীসকল, তেখেতসকল আৰ্থিক অৱস্থাৰ কাৰণে, দুৰৱস্থাৰ কাৰণে যদি এনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে, আমি নিশ্চয় অহৃদয়তাৰে চৰকাৰখনে বিবেচনা কৰিব। নিশ্চয় আহিব, তেওঁলোক নিজে ভাল মানুহ, সচেতন মানুহ, সচেতন মানুহ সদায় সচেতন, যাৰ আবেগ আছে সদায় আবেগ দিব মানুহ। বাকীটো আৰু কি ক'ম, আপোনালোকে এইটো ভাড়া এইটো এটা ভাড়া বুলি নহয়, এইটো অৰুণ দাৰ গান ভাল পোৱা এজন বিল্ডাৰ, এই বিল্ডিঙৰ যি বিল্ডাৰ, 17 চনত অৰুণ দাক এইটো থাকিবলৈ দিছে, জাষ্ট গিফ্ট বুলি ক'ব পাৰি। আৰু অৰুণ দাৰ মই কোন নাই, তেওঁ দিছে, তেওঁ এজন বিল্ডাৰে দিছে, তেওঁ সৰুৰে পৰা অৰুণ দাৰ গান শুনি ডাঙৰ হয়। তাৰ নাম হ'ল ৰিপুণ ভূঞা, সি নিজে বেচেৰা নাহেও কেতিয়াও আমাৰ সন্মুখত, মাত্ৰ এতিয়ালৈকে দুদিনহে দেখিছোঁ তাক, কেতিয়াবা ফোন এটা কৰে, মাত্ৰ 2টা দিন দেখিছোঁ। তেওঁ বাছ অৰুণ দা সৰু মটৰত মোৰ এটা প্লেট আছে, আপুনি খাব। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।